Cyber operator ঘাটি লৈ পৰিণত হৈছে হোজাই জিলা ধৰা পৰিছে এটাৰ পাছত আনটো cyber operator লগত জড়িত থকা অভিযুক্ত পুনৰ দপক আৰক্ষী আৰু পাঁচছালা আৰক্ষী অভিযানত কামপুৰ আৰক্ষী থানাৰ পদুমনি গাঁৱৰ পৰা কৰাত্ত কৰা হয় নূৰ আহমেদ বৰভূয়া সহ কেইবাটাও cyber অপৰাধী বুধবাৰে দপক আৰু যমুনামুখ আৰক্ষীৰ জালত পৰিছিল বিন্নাকান্দিৰ মিনহাজ আহমেদ আৰু পদুমনি গাঁৱৰ ফয়াজ আহমেদ নামৰ দুই অভিযুক্ত এই মিনহাজৰ নেতৃত্বত এটা চাইবাৰ অপৰাধী চক্ৰয় বজালি জিলাৰ পাঁচছালা আৰক্ষী থানাৰ অন্তৰ্গত চাউলিয়াবাৰী গাঁৱৰ কনক চন্দ্ৰ দাস নামৰ লোকজনৰ বেংক একাউণ্টৰ পৰা বিগত বৰ্ষত 3,41,000 টকা হৰলুকি কৰিছিল বুধবাৰে মিনহাজে দবকা বজাৰত সন্দেহজনক অৱস্থাত ঘূৰি ফুৰা দেখি ৰাইজে কৰায়ত্ত কৰি চমজাই দিয়ে দবকা আৰক্ষীক ফালে মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্টৰ পৰা 1,20,00,000 টকা হৰলুকি কৰাৰ অভিযোগত যমুনামুখ আৰক্ষীয়ে বিগত সময়ত 5 জনকৈ অভিযুক্ত কৰায়ত্ত কৰি আটাইৰ বিৰুদ্ধে লৈছিল আইনী ব্যৱস্থা দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Cyber operator ঘাটি লৈ পৰিণত হৈছে হোজাই জিলা ধৰা পৰিছে এটাৰ পাছত আনটো cyber operator লগত জড়িত থকা অভিযুক্ত পুনৰ দপক আৰক্ষী আৰু পাঁচছালা আৰক্ষী অভিযানত কামপুৰ আৰক্ষী থানাৰ পদুমনি গাঁৱৰ পৰা কৰায়ত্ত কৰা হয় নূৰ আহমেদ বৰভূয়া সহ কেইবাটাও cyber অপৰাধী বুধবাৰে দপক আৰু যমুনামুখ আৰক্ষীৰ জালত পৰিছিল বিন্নাকান্দিৰ মিনহাজ আহমেদ আৰু পদুমনি গাঁৱৰ ফয়াজ আহমেদ নামৰ দুই অভিযুক্ত এই মিনহাজৰ নেতৃত্বত এটা চাইবাৰ অপৰাধী চক্ৰয় বজালি জিলাৰ পাঁচছালা আৰক্ষী থানাৰ অন্তৰ্গত চাউলিয়াবাৰী গাঁৱৰ কনক চন্দ্ৰ দাস নামৰ লোকজনৰ বেংক একাউণ্টৰ পৰা বিগত বৰ্ষত 3,41,000 টকা হৰলুকি কৰিছিল বুধবাৰে মিনহাজে দবকা বজাৰত সন্দেহজনক অৱস্থাত ঘূৰি ফুৰা দেখি ৰাইজে কৰায়ত্ত কৰি চমজাই দিয়ে দবকা আৰক্ষীক ফালে মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্টৰ পৰা 1,20,00,000 টকা হৰলুকি কৰাৰ অভিযোগত যমুনামুখ আৰক্ষীয়ে বিগত সময়ত 5 জনকৈ অভিযুক্ত কৰায়ত্ত কৰি আটাইৰ বিৰুদ্ধে লৈছিল আইনী ব্যৱস্থা দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট